গুড মৰ্ণিং এভৰি ওৱান আপোনালোকৰ ভালনে ভাল বুলি আশা কৰিছোঁ আৰু ভগৱানে চ ভগৱানে চবকে ভালে ৰাখক সদায় সেইটোৱে আশা কৰোঁ আজি দুপৰীয়া মই কি কি বনাইছোঁ সেইটো আপোনালোকক শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ তো আপোনালোকে ভিডিঅ'টো পুৰাকৈ চাই থাকে তেতিয়া গম পাব এইখিনি হ'ল লাইশাক আজি ৰাতিপুৱাই আৰু বজাৰলৈ গৈছিলে যেতিয়া তাজা তাজা লাই শাক দেখি কিনে লৈ আহিলে দুমু উঠি আৰু খাই বহুত ভাল লাগে নহয় জানো ইমান ডাঙৰ ডাঙৰ চাউল শাকখিনি একদম দেখি মৰম লাগিছে এইখিনি ভালকৈ ধুই লওঁ ধুই কিনে বনাবলৈ ৰেডি কৰি শাকখিনি তাৰপিছত মই ধুলোঁ ধোৱাৰ পিছত শাহু মায়ে মোক ধুনীয়াকৈ কাটি বাচি দিলে শাকখিনি গেছত ইমান ধুনীয়াকৈ কাটি দিছে অঁ মোক বহুত সহায় কৰি দিয়ে মৰমৰ লগত নাথাকে যদিও আহিছে এতিয়া বহুত দিনৰ পিছত আৰু কাটি কাটি এতিয়া এইখিনি তাৰ ঠাৰি হয় শারিখিন বেলেগ এদিন বনাম আর এই রেসিপি আপনাদেরকে দেখাম এটা আমার শাকখিন প্রথমতে বইল করে ললো বইল করার পিছা পানীখিনি উলিয়ায় মানে পেলাই দিলাম আপনাদের বইল করলেও হব নকও হব কিন্তু মই বইল করে খাও পেঁয়াজ জলকিয়া নহর গোটেখিনেডি করে লোক আর এইখানে আজ দাইম বিলাহী লাউ এই কবা কিনে বনালো আৰু এতিয়া মই এইখিনি তেল মাৰিব বাকী আছে এইখিনি ৰেডি হৈ গ'ল আজি দুপৰীয়া সাজত মই এইখিনিয়ে বনাইছোঁ বিলাহী চাটনি লাই শাকৰ ভাজি আৰু দাইল বনাইছোঁ বিলাহী আৰু লাও দি এতিয়া মই এফালে গেছত বহাইছোঁ ভাজি বনাবলৈ ৰেডি কৰিছোঁ আৰু এইটো গেছত মই দাইল বাগাৰ দিব লৈছোঁ তেল অলপ দিছোঁ অলপ তেল আজি বেছি দিছোঁ দাইলত এইফালে লাও দিছোঁ বিলাহী দিছোঁ কিবা কিবি এইখিনি মিক্স কৰি বনাইছোঁ বুলি আৰু দাইল বাগাৰ দিবৰ কাৰণে নহৰু পিঁয়াজ আৰু কেঁচা জলকীয়াও দিম কেতিয়াবা কেতিয়াবাখন বেলেগ খাই ভাল লাগে আৰু দাইল লাই শাক ভাজি এইখিনি বহুত ভাল লাগে খাই কিনে চিম্পুল একদম হয় খানাটো তো এইফালে মই বইল কৰি থোৱা শাকখিনি দি দিলোঁ কেৰাহীত আৰু ভাবিলোঁ যে কোনোবাই বনাব নাজানিবও পাৰে মই ৰেচিপিটো দিওঁচোন কেনেকৈ মই বনাওঁ চবেই বেলেগ বেলেগ নিচিনা বনায় তো মোৰ ৰেচিপিটো মই দিলোঁ মই একেবাৰে সহজ চিম্পুলকৈ বনাওঁ সহজভাৱে পিঁয়াজ নহৰু আৰু জলকীয়া দি আপোনালোকে কেনেকৈ বনায় কমেণ্টত জনাবচোন আৰু চাওক ৰেডি হৈ গৈছে মোৰ ভাজিখিনি এফালে বহুত কমি যায় শাকখিনি আৰু এফালে মই এতিয়া দাইল বাগাৰ দিবৰ কাৰণে যে ৰেডি কৰিছিলোঁ সেইখিনিও ৰঙা হৈ গ'ল আৰু মই দাইল বাগাৰ দি দিছোঁ তেপে দাইলো হৈ গ'ল রেডি কি ধুন দেখ সব লাউ বিলাহী দিয়ে দি দিলেন একদম ধুন কালার তো হয়েছে আর কন বিলাহী দিলে তো টেঙা হয় মানে ডর বিল দিছো বেশি টেঙা নহয়া মানে ভাজি খেয়েও হয়েছে এটা আজি একদম দুপরের একদম ভাতখিনিম্পলকে বানালো আর মানে চৌকাত বিলাহী একটা বলে কারণে ছিল বিলাহী চাটনি খাই বহুত ভাল পায় সেইটো কাৰণে বিলাহী এটা দি দিছিলোঁ এনেই গৰম পানী কৰিব চকা এটা জ্বলাওঁ ইটা পাৰি কিনে তাতে মই বিলাহী এটাও দি দিছিলোঁ তো সেইখিনিও ৰেডি হৈ গ'ল এতিয়া মই বিলাহী চাটনিখিনিও বনাই লওঁ চিম্পুলকৈ কেতিয়াবা কেতিয়াবা খাই খুব ভাল লাগে সদায় মাছ মাংস কিবা কিবি খাই থাকোঁ কিন্তু এনেকুৱা চাটনি দি ভাজি দি ভাতখিনি খাই দুপৰীয়া বহুত ভাল লাগে নহয় জানো অঁ এতিয়া চাটনিখিনি মই ৰেডি কৰি লৈছোঁ চাটনিখিনি মোৰ ৰেডি হৈ গ'ল তো গোটেই খানাখিনি মই এতিয়া উলিয়াই ল'লোঁ খাওঁ অকণমান দেৰিতে খামেই আৰু সেয়া চব ভাজি হৈ গ'ল দাইলো হৈ গ'ল কিমান ধুনীয়া দেখাইছে দাইলখিনি ভাজিখিনিও খুব সোৱাদ হ'ব যেন লাগিছে এয়া হ'ল বিলাহী চাটনি বিলাহী চাটনি দেখিলে মুখৰ পানী পৰি যায় খুব ভাল লাগে নহয় খাই তোকাইছ মোৰ ভিডিঅ'টো কেনেকৈ লাগিলে ক'ব আৰু বেলেগ এটা ব্লগ লৈ আকৌ আহিম তো বাই গাইছ